এফালে আমাৰ বিল্ডিং প্ৰচেছবোৰ চলি আছে, বিল বনাই আছে। হেল্ল' বন্ধুসকল, এতিয়া আমি গৈ আছো আমাৰ বসন্ত দাৰ কিবা বোলে নতুন বস্তু এটা কিবা লয় বোলে, সেইটো কাৰণে গৈ আছো। আমি তিনিচুকীয়ালৈ গৈ আছো, আমাৰ লগত আছে এইটো আমাৰ হীৰক জ্যোতি গগৈ আৰু এজন মালিক বসন্ত দা। আমি ৰাস্তা দেখি গৈ আছো এতিয়া তিনিচুকীয়ালৈ, ক'ত জানো গাঁৱৰ ৰাস্তা এটা দেখি সুমিয়াই দিলে বসন্ত দাই, গমেই নাপাইছো গে খলা বোমাখন চাই আকৌ কেনেকুৱা ই কৈছে আকৌ ডাইৰেক্ট তিনিচুকীয়াত ওলামগে বুলি, কেনেকে ওলামগে আকৌ এনেকুৱা ৰেল লাইনত ঠাই দিমগে বুলি কৈছে আকৌ চাই আকৌ কেনেকুৱা ৰাস্তাটো দি আনিলে হাইৱেটো বাদ দি। বৰ্তমান আমি তিনিচুকীয়াত সোমাই গ'লো, তিনিচুকীয়াত সোমাই মানে কোন ডোখৰ পাইছো গমেই পোৱা নাই। এতিয়া যা সোমাইছো অলপ দেৰি পিছত বসন্ত দাই এতিয়া কত লয় নেজানো, কি বস্তু বা লয়, কিবা ভাল বস্তু লম বুলিয়ে কৈছে বোলে ভিডিঅ' কৰিবলৈ। হ্যাঁ ভিডিঅ' কৰিবলৈ বোলে ভাল হব, কি কৈছে বসন্ত দাই বোলে এতিয়া ফুচকা খোৱাবলৈহে আনিছে বোলে। ঠিক আছে আগলে আপোনালোকে চাই যাওক, এতিয়া ভাল পাব কি বা বস্তু লৈ বসন্ত দাই, দেখাই আছোগে গৈ আগত। তিনিচুকীয়াৰ তেল ডিপুত এতিয়া বসন্ত দাই নামিছে বোলে কিবা কৰেগৈ, পেট্ৰল পাম্প পালোহি, অলপ দেৰি পিছতে পাই আছো আমাৰ গন্তব্য স্থান। আমি ক'ত সোমাম আচলতে হীৰক গগৈ নাজানিছো পাই, টি ডি এ মাৰ্কেটৰ ফালে গৈ আছো খালি, টি ডি এ মাৰ্কেটৰ পিনে গৈ আছো ন। বসন্ত দাই জানা নাই এতিয়া ক'ত গৈছে, চাই থাকক আপোনালোকে। এইয়া বৰ্তমান আমি তিনিচুকীয়াৰ মেইন টাউনত সোমাই গ'লোঁ, এইটো পালোঁ আমি কি বুলি কয় এইটো ন পুখুৰী তিনিআলি নে কি বুলি কয়, বহুত বছৰ মোৰ আহিছে চালা পাহৰিয়ে গৈছোঁ। এতিয়া এফালে গৈ আছোঁ আমি টি ডি এ মাৰ্কেটৰ পিনে, এইটো পাম এতিয়া বাছ ষ্টেণ্ড, আৰু আমাৰ আগত আৰু এটা মোবাইল ওলাই আছে কিবা ভিডিঅ' লৈ আছে বোলে। হেই দোস্ত, আমি এতিয়া আছোঁ তিনিচুকীয়া ভিৰৰ মাজত, এইফালে চাওক কেনেকুৱা ভিৰ তিনিচুকীয়াত, গোটেই ভিৰ এখন গোটেই গাড়ী, কেনেকৈ যাওঁ এতিয়া ভাবিয়ে পোৱা নাই। আমি গৈ পোৱালৈকে চাগে টি ডি এ বন্ধই কৰি দিব, সকলোৰে গাড়ীখন এতিয়া পাৰ্কিং কৰিলে তিনিচুকীয়াততো গম পায়ে পাৰ্কিং পাবলৈ কিমান দিগদাৰ হয়। যেন তেন আমি এই তিনিকুণীয়া পুখুৰীটো কিনাৰতে পাৰ্কিং এটা কৰি দিলোঁ, পালোঁ পাৰ্কিং, এতিয়া যাওঁ মাৰ্কেটলৈ। হয় এতিয়া আমি গৈ আছোঁ ৰাস্তাত খোজকাঢ়ি পিনে, আগলৈ মাৰ্কেটলৈ গৈ আছোঁ, আগত গৈ আছে চব বসন্ত দাহেঁতো গৈ আছে, এইটো হীৰক আৰু এইফালে বসন্ত দা গৈ আছে আগলৈ, চাই থাকক আপোনালোকে। এতিয়া তিনিচুকীয়া টাউনৰ মাজত খোজকাঢ়ি কাঢ়ি গৈ আছোঁ আমি। এইফালে গণপতি বাবা মূৰ্তি লৈ গৈ আছে, গৈ আছো আমি এতিয়া টি ডি এ মাৰ্কেটলৈ আগবাঢ়ি পিনে। পাই গ'লো আমি এতিয়া বৰ্তমান টি ডি এ মাৰ্কেট, টি ডি এ মাৰ্কেটৰ এণ্ট্ৰেঞ্চটো এইফালে আছে, কিন্তু আমি সোমাম আকৌ এইফালে ই যেতিয়া পৰিব। এতিয়া আমি সোমাই গ'লো ইয়াত আপোনাৰ মাছমোৰ টি ডি এ চেণ্টাৰ ভিতৰত, এখন শ্বপ আছে মাছমোৰ বুলি, তাত সোমালোঁ। আহিছোঁ এতিয়া বসন্ত দাই বা কিবা লৈছে চাওঁ এইবিলাক, আচ্ছা গ্ৰীণ বেল লৈছে বসন্ত দাই, প্ৰথমতে এতিয়া আমাৰ বসন্ত দাই লাষ্টত গ্ৰীণ বেল হৈ গ'ল, থ্ৰী এক্সিছ গ্ৰীণ বেল ডিজিটেকৰ, এইটো ল'লে দাম কিমান কৈছিলে ফাইভ ছেভেনত দিছে বোলে, তাকে এতিয়া বিলিং কৰি আছে। তাৰপিছত আমি এবাৰ খুলি খুলি পিনে চাম এতিয়া এফালে আমাৰ বসন্ত মাছমল, মাছমল এখন ফেমাছ দোকানে বাৰু, মাছমল আহিব চবে আহিব, মাছ মোৰ টি ডি এ তিনিচুকীয়া টি ডি এ, ডেছক্ৰিপশ্যনটো দি দিম মই। তাৰপিছত বাকী এতিয়া আমি বস্তুটো খুলি চাব বিচাৰিছোঁ, এতিয়া খুলি চাই লওঁ। বসন্ত দা পূৰা খোজ নতুন, এতিয়া আমাৰ এই
তো কে আমি লব আহিছিল নতুন বস্তু এখন এখন দেখিবলে হেই নিচিনাই লাগিছে কি বুলি কয় টেবুল টেনিস এই তো গল মেইন বস্তু তো সাম এই বস্তুটো ঘূৰি আছে ন ফিক্স হ'ব বক্সৰ ভিতৰত এইবিলাক বস্তু কিবা কাগজ পত্ৰ আছে এইটো কৈছোচোন এইটো চাই লওঁ এইটো হৈ গ'ল মেইন বক্সটো এইটো এডাল কি কেৱল দাদা এডাল আচলতে কাম কেনেকে কৰে বস্তুটো কাম কেনেকে কৰে আপুনি এবাৰ কওকচোন বাৰু কাম কৰাটো মানে এইটো মোবাইলৰ লগত গিম্বল হ'ব মোবাইলটো ইয়াত কানেক্ট এটাচ কৰিব লাগিব তাৰপিছত আপুনি মোবাইলৰ কণ্ট্ৰলখিনি ইয়াত কৰিব পাৰে সব সেইটোৱে হয় বসন্তদা গিম্বেল ৰেডি হৈ আছে এফালে আমাৰ বিলিং প্ৰচেছবোৰ চলি আছে বিল বনাই আছে তোমাৰ নামটো গৌতম শৰ্মা ন ঠিক আছে এইবিলাক বিলিঙৰ কাম কৰি আছে বিল ওলাইছে এতিয়া বসন্তদাৰ বস্তু লোৱা হৈ গ'ল গিম্বেল লোৱাটো হৈ গ'ল এতিয়া আমি আহিছোঁ এখন ৰেষ্টুৰেণ্টলৈ দা লণ্ডন চেক্স ইয়াত বোলে বসন্তদাই তাৰ তেওঁৰ ছোৱালীৰ কাৰণে বাৰ্গাৰ লয় এতিয়া আমি ইয়াতে অলপ বহি লওঁ বাৰ্গাৰটো হোৱালৈকে আমি নাখাওঁ বুলি ভাবিছোঁ বসন্তদাৰ ছোৱালীজনীৰ কাৰণে মানে খোৱাৰ জেগাত কথা পাতি আছে এতিয়া বাৰ্গাৰ অৰ্ডাৰ কৰিছে তাত বাৰ্গাৰ অৰ্ডাৰ দি এতিয়া আমি ফুচকা খাবলৈ ইয়াত ইয়াত চক এফালে ফুচকা বনাই আছে আমাৰ দাদাই বনাই আছে ফুচকা আৰু আমাৰ হিৰকে বোলে পুৰা পুৰা জলকীয়া দি পুৰা খাব বোলে বি জলকীয়া দি খাব বোলে ভোট জলকীয়া দি আমাৰ এফালে বোলে দহি ফুচকাহে খায় বোলে কিন্তু মই খাম স্পাইচি নৰ্মেল খাম মই খাম নৰ্মেল এতিয়া আমাৰ বসন্তদাই খাই আছে দহি ফুচকা পাঁচটা দিছে সেইটো খাব নিছে আমাৰ লগত শ্বেয়াৰ কৰিছে খুৱাই দিওঁ বুলি কৈছে মুখৰ মেৰুতে মেৰুতে সোমাই থাকিলে এতিয়া আমাৰ এইটো বাৰ্গাৰ লোৱা হৈ গ'ল বসন্তদাৰ আগত গৈ আছে বাৰ্গাৰ লৈ মেলি আৰু হিৰকে বোলে ভনীয়েকৰ কাৰণে কিবা লৈ যায় এতিয়া গৈ আছো এই ভনীয়েকক বহুত মৰম কৰেতো জলে গ'লো ভনীয়েকৰ কাৰণে কিবা নিবই নিব ই মানে আমাৰ এইবিলাক বস্তু এইটো আকৌ মই ঘৰত অকলে খামগৈ ৰুমত সোমাই লুকাই লুকাই এখন আমাৰ হিৰক গগৈৰ ষ্টলখন ইয়াত এতিয়া এই বিৰিয়ানী পেক কৰিব কি নাম আছে মামা ভাগেন ফাষ্ট ফুড কৰ্ণাৰ এচলীয়াকৈ দেখাকৈ দেখাইছোঁ দেই ইয়াত বেলেগ খাব নাহিলেও বিৰিয়ানী খাব আহিব আৰু যথেষ্টখিনি আইটেম আছে ইয়াত আছে মই নামেই নাজানো যিমান যিমান আইটেম আছে এতিয়া আমি চব আজৰি হৈ পিনে আহি গ'লো এইফালে চব গণেশ মূৰ্তি এতিয়া আমি গৈ আছোঁ এতিয়া ঘৰলৈ যাবলৈ আছোঁ এইকেইজনৰ লগত আহিলে নোৱাৰি মানে কি কি ক'ব ঠিক না নাই এতিয়া আমি ধুনীয়াকৈ গাড়ীত বহিম ঘৰ পামগৈ মইতো শুই যাম ভাই বাকী চলোৱা মানুহে জানে কেনেকৈ চলে এইখিনিতে আমাৰ আজি মজদুৰি শেষ হ'ল ভিডিঅ' খতম হ'ল সমাপ্ত নমস্কাৰ এতিয়া ঘৰ যাওঁ আপোনালোকে ভিডিঅ'টো কেনে পালে জনাব আৰু যদি ভাল লাগে ভাল লাগিল নালাগিলেও লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গুড নাইট